অস্বাভাৱিকভাৱে হ্ৰাস পোৱা ব্ৰহ্মপুত্ৰ জলস্তৰৰ বাবে বৰ্তমান সময়ত বন্ধ হৈ পৰিছে কমলাবাৰী আৰু নিমাতী মাজত যিসমূহ চৰকাৰী যি ফেৰী চলাচল কৰি আছিলে সেই চৰকাৰী ফেৰীসমূহ বৰ্তমান আজিৰ দিনটোৰ পৰা বন্ধ কৰি দিয়া হৈছে আৰু তাৰ সলনি যিসমূহ ছিংগুল ইঞ্জিন ছিংগুল ব'ট ছিংগুল যিসমূহ নাও গুটিয়া নাও বুলি কোৱা হয় সেইসমূহ বৰ্তমান চলাচল কৰিছে আৰু আচলতে সেইসমূহতো সীমিত সংখ্যক যাত্ৰী সীমিত সংখ্যক যান বাহন লৈ পেলাই চলাচল কৰিবলগীয়া হৈছে কাৰণ ব্ৰহ্মপুত্ৰৰ যি অস্বাভাৱিকভাৱে যেনেদৰে ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পাইছে তাৰ পৰিপ্ৰেক্ষিততে আচলতে যিসমূহ নাও নিমাতীলৈ চলাচল কৰি আছে সেইসমূহত বেছি লোড দি বা বেছি বুজাই দি পেলাই সেইসমূহ চলাচল কৰিব কৰাৰ কোনো সুবিধা নাই গতিকে তাৰ বাবেই বৰ্তমান আভ্যন্তৰীণ জল পৰিবহণ বিভাগে আজি এই গুটিয়া নাওসমূহতে বৰ্তমান যাত্ৰী পাৰাপাৰ কৰি আছে আৰু যিসমূহ ডাঙৰ চৰকাৰী ফেৰী গফ্ট যিসমূহ ভেচেল জাহাজ সেই জাহাজসমূহ কিন্তু বৰ্তমান চলাব পৰা নাই আৰু আজিৰ দিনটোৰ পৰাই আচলতে বন্ধ কৰি দিয়া হৈছে সেই ফেৰী হয় ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ দ্ৰুতগতিত হ্ৰাস হোৱাৰ কাৰণে আমাৰ নদীত যিখিনি আমাৰ নাও চলাচলৰ মানে চেনেল থাকে সেই চেনেলসমূহ জাহাজ চলাচল কৰিব পৰা মানে সুবিধা নাই নোহোৱাৰ কাৰণে আমাৰ ডিপাৰ্টমেণ্টৰ যিখিনি আমাৰ জাহাজ আছিলে জাহাজখিনি সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে আজিৰ তাৰিখৰ পৰা আৰু আজিৰ তাৰিখৰ পৰা আমাৰ যিখিনি প্ৰাইভেট মানে আমাৰ ডিপাৰ্টমেণ্টৰ আণ্ডাৰত যিখিনি প্ৰাইভেট নাও চলে গুটিয়া নাও সেইখিনি আজিৰ তাৰিখৰ পৰা চলাৰ ব্যৱস্থা কৰা হৈছে গুটিয়া নাওসমূহতো আচলতে মেৰাইন ইঞ্জিন যিহেতু লগোৱাৰ কথা জনা গৈছিলে পূৰ্বতে সকলোতে আচলতে মেৰাইন ইঞ্জিন লগোৱা হৈছে হয় আমাৰ যিখিনি গুটিয়া নাও আমাৰ নিমাতী কমলাবাৰী ফেৰী ঘাটত চলি আছে সেইখিনি সম্পূৰ্ণ গোটেইখিনিয়ে মেৰাইন ইঞ্জিন লগোৱা আছে আৰু সকলো পৰীক্ষা নিৰীক্ষা বা ফেৰীসমূহৰ যেনে যি কাঠৰ যিসমূহ ফেৰী নাও আছে গুটিয়া নাও সেইসমূহ পৰীক্ষা নিৰীক্ষা কৰি থকা হয় সেইখিনি আমাৰ উৰ্ধতম কৰ্তৃপক্ষই পৰীক্ষা নিৰীক্ষা কৰাৰ পাছতে এই নাওখিনি চলাচল কৰাৰ সুবিধা কৰি দিছে আৰু আচলতে সময়সীমা যিসমূহ পূৰ্বৰ যি সময় আছিল এই সময়সমূহ সলনি হৈছে নেকি আমাৰ পূৰ্বৰ যি টাইম টেবুল আছিলে সেই টাইম টেবুল মতে এতিয়া বৰ্তমান নাওসমূহ চলিব গুটিয়া নাও চলিব হয় আৰু জাহাজসমূহ চলা ব্যৱস্থা বৰ্তমানলৈকে নাই অনিশ্চিতকাললৈ বন্ধ বুলি আমি ধাৰণা কৰিছোঁ আৰু এই কমলাবাৰী পাৰঘাটটো স্থানান্তৰ কৰাৰ কথা কিবা কিবা স্থানান্তৰ কৰিবলৈ কোনো উপায় আমি আচলতে বিভাগীয় কৰ্তৃপক্ষই দেখা নাই যিহেতু আমাৰ মেইন কমলাবাৰী ঘাটৰ পৰা 2 কিলোমিটাৰ আগত আমাৰ যিটো পানীৰ চেনেল সেইটো সম্পূৰ্ণভাৱে বাম হৈ গৈছে আৰু তাৰ আগত আমাৰ ঘাট বহোৱাৰ কোনো ব্যৱস্থা মানে আমি দেখা নাই আৰু তাৰ পাছততো আমাৰ ঘাট বহোৱাৰ ব্যৱস্থা নাই সেইটো কাৰণে সম্পূৰ্ণৰূপে ডিপাৰ্টমেণ্টৰ জাহাজখিনি অনিশ্চিতকাললৈ বন্ধ ৰখা হৈছে কিন্তু এই গুটিয়া নাওসমূহ আচলতে কিমান দিনলৈ চলি থাকিব কাৰণ পানীটো শুকাই আহি আছে সেইটো আচলতে নিৰ্ভৰ কৰিব আপোনাৰ পানীৰ ওপৰত নিৰ্ভৰ কৰিব যদি পানী ইয়াতকৈও আৰু হ্ৰাস পাই যায় তেতিয়াহ'লে হয়তো বন্ধ হোৱাৰ আশংকাও আছে গুটিয়া নাওসমূহ পাৰঘাট বন্ধ হোৱাৰ আশংকা আছে নিশ্চিতভাৱে আচলতে কমলাবাৰী পাৰঘাট বন্ধ হোৱাৰ আশংকা আছে কাৰণ ব্ৰহ্মপুত্ৰৰ জলস্তৰ দৈনিক হ্ৰাস পাইছে আৰু দৈনিক হ্ৰাস পোৱাৰ ফলতেই বৰ্তমান সময়ত যিসমূহ ডাঙৰ জাহাজ সেইসমূহ বন্ধ কৰি দিয়া হৈছে আৰু সৰু যি গুটিয়া নাও বুলি কোৱা হয় সেই গাঁও গুটিয়া নাওসমূহ বৰ্তমানে যাত্ৰী সীমিত সংখ্যক যাত্ৰী সীমিত সংখ্যক বাহন লৈ পেলাই পাৰাপাৰ কৰিবলগীয়া হৈছে
Thank you.